জগতমণি রাভার মৃত্যুর বহু ক্লু পাইছে সিবিআই। সিবিআইৰ আৰু এটা দল আহি উপস্থিত হৈছে গুৱাহাটীত। ক্ষিপ্ৰতাৰে জুনমণিৰ মৃত্যুৰ তদন্ত প্ৰক্ৰিয়া সম্পূৰ্ণ কৰি প্ৰতিবেদন দাখিলৰ লক্ষ্য চিবিআইৰ। নগাঁৱত বাহৰ পাতিছে ডিএছপি মনিন্দৰ সিঙৰ নেতৃত্বত চিবিআইৰ দলে। জুনমণি ৰাভাৰ মৃত্যুৰ ঘটনাৰ তদন্তত নমা চিবিআইয়ে লাভ কৰিছে বহু গুৰুত্বপূৰ্ণ ক্লু। জখলাবন্ধা দুৰ্ঘটনাস্থলী পৰিদৰ্শন কৰা চি চি আইৰ দলটোৱে বৃহস্পতিবাৰে নগাঁৱত বাহৰ পাতিছে। চিবিআইৰ ডি আই জি লাভলী কাটিয়াৰৰ নেতৃত্বত শুকুৰবাৰে বিয়লি দলটো গৈ উপস্থিত হৈ গৈ কাশিলিপাৰাত থকা জুনমণিৰ বাসগৃহত। উল্লেখযোগ্য যে জুনমণি ৰাভাৰ মৃত্যুক দুৰ্ঘটনা বুলি মানি লবলৈ অস্বীকাৰ কৰা জুনমণিৰ মাতৃয়ে নগাঁও জিলাৰ তদানীন্তন আৰক্ষী অধীক্ষক লীনা দলে আৰু আভাজ্যোতি ৰাভাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল। সেই সন্দৰ্ভতো চিবিআই জুনমণি ৰাভাৰ পৰিয়ালৰ সৈতে আলোচনা কৰে। ইফালে চিবিআইৰ আন এটা দল আহি উপস্থিত হৈছেহি গুৱাহাটীত। কেইবাটাও ক্লু লাভ কৰালৈ চাই অচিৰেই চিবিআইয়ে এই ঘটনা সন্দৰ্ভত নাম সাঙুৰ খাই পৰা আৰক্ষী বিষয়াকো জেৰা কৰাৰ সম্ভাৱনা আছে।